আৰু এতিয়া হি পাই গলো সাকসন ভিউটো অনো হাই কৰিয়া হাই আৰু নমস্কাৰ সকলোকে মই ইউটিউব চেনেললৈ স্বাগতম জনাইছো কি গাছত ভুগিহি অকমান বহিলু সো সাখালু সাখাই পিনি ভাবিলু আপোনালোকৰ লগত কথা পাতো অকমান ধুনী ব্ৰাশ কৰি আছে না ব্ৰাশ কৰি হৈ গলো সকলোকে গুড মৰ্নিং কৈ দিয়া সকলোকে গুড মৰ্নিং আৰু তাই উঠিলে এতিয়া তাই আৰু মই ধুনীয়াকে ৰেডি হৈ লওঁ যিহেতু ভিডিঅ'টো বনামেই ঘৰৰ পৰা ষ্টাৰ্ট কৰিছোঁ আৰু দিনটো চাই থাকিব কি কৰোঁ কি নকৰোঁ আপোনালোকক দেখাম আপোনালোকে চাই থাকিব বুলি আশা কৰিছোঁ আৰু সকলোলৈকে সুপ্ৰভাত আৰু সকলোৱে ভালেই আছে নিশ্চয় মই ভালেই আছোঁ বাৰু সেয়েহে অকণমান মাইণ্ডটো ৰিলেক্স দিওঁ বুলি অকণ বাহিৰলৈ ওলাই তাইৰ পৰা নাচি আছে চাওকচোন আৰু সেয়েহে পিছত কথা পাতিম আপোনালোকক আৰু পিছত মই ৰেডি হোৱাৰ পিছত দেখাম এতিয়া চাগে নোৱাৰিম চাগে আৰু ধুনীয়াকৈ ৰেডি হৈ ওলাই ল'লোঁ এতিয়া বস্তুবিলাক গাড়ীত ভৰালোঁ কিন্তু দেখুওৱা নহ'ল আৰু দেখাম বাৰু পিছত তাত গৈ পিনি যেতিয়া বস্তুখিনি উলিয়াম তেতিয়া দেখাম আৰু লগ পাই থাকিম কি কৰোঁ কি নকৰোঁ দেখাই থাকিম আপোনালোকক আপোনালোকে মোৰ ভিডিঅ'টো চাই থাকিব শেষলৈকে স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব আৰু চোৱাৰ কাৰণে বহুত বহুত ধন্যবাদ আৰু ধুনীয়াকৈ এয়া ওলাই আছোঁ আচলতে গাড়ীত এইপিনে দেখিছ বস্তুবিলাক ভৰাই লোৱা হৈ গৈছে অঁ শুনো হাই কৈ দিয়া ক'ত যাবা কৈ দিয়া ক'ত যাবা আৰু ধুনীয়াকৈ ৰেডি হৈ আছে এইপিনে উঠি আছে আমিও যাওঁ আমি আহি আছোঁ সিজুশালৈ বুলি আৰু সিজুশাত পিকনিকৰ কাৰণে আহি এতিয়া আহি পাই গ'লো চাওকচোন ভিউটো অনু হাই কৰি দিয়া আৰু এইপিনে ভিউটো বিশেষ মানুহ নাই আজি ছেটাৰডে হয় যে আছে এইপিনে দি এই ওপৰত খাইছে আমি ওপৰত নাখালোঁ আৰু যি আহিছোঁ যেতিয়া অকণমান মজাত বেলেগ লওঁ বুলি অনু নাই এইফালে হাই এইফালে তাত নাযাওঁ আৰু পিছত ভালদৰে দেখাম বাৰু ঠাইটো বৰ ধুনীয়া ছানডে হ'লে বোলে বহুত মানুহ হয় কিন্তু আমাৰ মিলাব নোৱাৰাৰ কাৰণে আজি আহিলোঁ ছেটাৰডে কিন্তু ভাল লাগিছে বাৰু ঠাইটো আৰু এইপিনে ধুনীয়া ব্ৰিজ এখন আছে অলভা ভিউটো পিছত দেখাই আছোঁ আপোনালোকক আৰু খুব সুন্দৰ ঠাই হয় খুব ভাল লাগিছে আৰু ঠাইখিনিলৈ আহি কিবা এটা ফ্ৰেছ ফিল কৰিছোঁ আৰু সেয়েহে মই আপোনালোককো দেখাওঁ বুলি ভাবিলোঁ আপোনালোকে নিশ্চয় চিজুশাত আহি পিকনিক কৰিব পাৰে বহুত বগৰী গছ আছে চাইছেনে এজোপা বগৰী আৰু ভাবিলোঁ ইয়াতে আমি খাওঁ আমি ইয়াতে খাওঁ বুলি ভাবিছোঁ আৰু এইটো চাওক অলভা ভিউটো এইটো ভিউটো আৰু আমি এতিয়া পিকনিক প্লেচ বিচাৰি ফুৰিছোঁ এটা ইমান ধুনীয়া প্লেচটো পাইছিলোঁ দেখাইছোঁ ন সেইটো প্লেচটো মানে হাতী ওলাই বোলে দুটামান বজাতে সেইকাৰণে এতিয়া আকৌ বেলেগ বেলেগ এটা ঠাই বিচাৰি আহিছোঁ উপায় নাই ন এতিয়াতো হাতী ওলালেতো উপায় নাই ইয়াত বোলে দুই তিনি দুটামান বজাৰ পৰাই বোলে হাতী ওলাই বোলে তাৰ কাৰণে মানে হেৰি কৰিব লগা হৈছে আকৌ চেঞ্জ কৰি পিনি আকৌ ঠাই বিচাৰি ফুৰিছোঁ ক'ত খাওঁ বোলে ঠাই পোৱা নাই আৰু মানে ক'ত খাম এনেকুৱা লাগি আছে সেইটো কাৰণে আৰু এইপিনে বিচাৰি আহিছোঁ বৰ ধুনীয়া ঠাই কিন্তু অকণমান হাতীৰ কাৰণে ভয় লাগিছে আৰু ত' ফাইনেলি বিচাৰি বিচাৰি এইটো জেগা এটা ল'লোঁ আৰু উঠনি উঠনি ঠাইটোৰ নিচিনা নহয় আৰু তথাপিতো লৈছোঁ উঠনিটো বেছি ভাল লাগিছিলে এতিয়া এইটো ইমান ভাল লগা নাই তথাপিতো তাত হাতীৰ কাৰণে কৰণে চব ইয়াতে খাইছে মানুহবিলাকে এইটো চাইছেনে চবেই ইয়াতে খাইছে জংঘল আৰু এইফালে নদীখন এইটো ভাল লাগিছিলে বহুত কিন্তু উপায় নাই আৰু এতিয়া আমি ব্ৰেকফাষ্ট কৰি লওঁ 11টা বাজি গ'ল আহি পাওঁ মানে এতিয়া ব্ৰেকফাষ্ট কৰি লওঁ তাৰপিছত দেখাম আপোনালোকক আৰু ব্ৰেকফাষ্টৰ কাৰণে ডিম এইফালে ব্ৰেড জেলি জেলি এইফালে জেলি এইফালে চাহ আনিছোঁ আৰু এইফালে ৰেডি কৰি এতিয়া খাই লওঁ তাৰপিছত দেখা যাব সকলোৱে হাঁহি কৰি দিওঁ কেবা
Hi. Hello. Hi. Hello. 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 আৰু খাই লওঁ খাই উঠি আপোনালোকক আকৌ পিছত লগ পাই আছো এই ব্ৰেড আৰু চাহ আছে আৰু এনেকৈ খাওঁ আৰু অকণমান দেৰি হ'ল যে বিশেষ কৰি থকা নাই আৰু পিছত লগ পাইছোঁ আৰু এতিয়া এইপিনে চব্জি কাটি আছো এইপিনে দেখাওঁ এইপিনে চব্জি কাটি আছো পিঁয়াজ আলু আৰু এতিয়া মাংস এইফালে ৰেডি আছে ঘৰ ওচৰৰ পৰা দেখাইছে না মাংস ঘৰৰ পৰাই মেৰিনেট কৰি লৈ আহিছোঁ আৰু আছে আৰু আছে আৰু স্পেচিয়েল স্পেচিয়েল মাংস আছে দেখাম লাহে লাহে দেখিব এইবিলাক আনিছোঁ পুৰা পুৰি খাবৰ কাৰণে লৈ আহিছোঁ আৰু পিছত কি কি কৰোঁ দেখাম এইপিনে জুই জ্বলাইছোঁ জুইখিনি জ্বলাইছোঁ ইয়াতে বনাম গোটেইখিনি আৰু এতিয়া ষ্টাৰ্ট কৰি দিছোঁ আৰু ভিডিঅ'টো আপোনালোকে চাই থাকিব শেষলৈকে আৰু চাই পিনি নিশ্চয় ভাল পাব আৰু এইখিনি মাংস বনাবৰ কাৰণে ধুনীয়াকৈ ৰেডি কৰি লৈছোঁ ইয়াতে দিছোঁ পিঁয়াজ আৰু নহৰু আদা আৰু এইখিনি মাংসখিনি ধুনীয়াকৈ মেৰিনেট কৰি লৈ আহিছিলোঁ ঘৰৰ পৰা আৰু আলুখিনি ফ্ৰাই কৰি লৈছোঁ আৰু ইয়াত ধুনীয়াকৈ নহৰু আদা দিয়া আছে আৰু এইখিনি ভালদৰে ভাজি ল'ম আৰু ইয়াতে দি মাংসখিনি আৰু ইয়াত ধুই লৈছোঁ চাউল দালি ধুনীয়াকৈ চব ৰেডি কৰি লৈছোঁ আৰু চাওকচোন জুইটো কেনেকুৱা অৱস্থা হৈ গৈছে জুই অৱস্থা একেবাৰে বেয়া হৈ গৈছে আৰু ইয়াতে দি দিলোঁ ৰেড চিলি পাউডাৰ আৰু ৰেড চিলি পাউডাৰ দি খুব ভালদৰে লৰাই দিছোঁ যাতে ইয়াত ধুনীয়াকৈ কালাৰটো আহে আৰু অকণমান লৰাই দিলোঁ আৰু এইপিনে চাওকচোন সকলোৱে নদীত ইমান ধুনীয়াকৈ গা ধুই আছে ফটো উঠিছে বিভিন্ন ধৰণৰ পষ্ট দি পিনি আৰু মই সেয়েহে ভাবিলোঁ অকণমান ৰেকৰ্ড কৰি থওঁ বুলি আৰু চাওকচোন আমাৰ ফাইনেলি আমাৰ মাংসখিনি কিমান ধুনীয়া কালাৰ আহিছে আৰু কি দেখিয়ে খাওঁ খাওঁ লাগিছেনে বাৰু আপোনালোকৰ ইমান ধুনীয়াকৈ ৰেডি হৈ গ'ল আৰু এইখিনি ফাইনেলি আপোনালোকে ভাবিছে চাগে ন এৰোপ্লেনখন কিয় দিছে কিন্তু এৰোপ্লেনখন ভিডিঅ' কৰা এটা ৰহস্য আছে ইয়াত ওচৰতে হয় খুব ওচৰতে অৰুণাচলৰ চিফ মিনিষ্টাৰ আহিছিলে যিহেতু অৰুণাচলৰ সীমান্তৰ হয় আৰু সেয়েহে ভাবিলে আপোনালোককো অকণমান দেখাই দিওঁ এৰোপ্লেনখন সৈতে এইটো আপোনালোকক দেখাইছোঁ এই পাহাৰটোৰ ওচৰ এই ঠাইখিনিয়ে হৈছে অৰুণাচল সীমান্ত আৰু আমাৰ এতিয়া ধুনীয়াকৈ ৰন্ধা মেলা হৈছেগৈ আৰু খালী দালিখন আছে আৰু তাৰপিছত চব খানা ৰেডি হৈ গৈছে আৰু আমি এইপিনে বহি পিনে কোৱা কওঁ চবেই কিবা এটা কোৱা পিকনিক ষ্টাৰ্ট হৈছে আৰু বুলি কৈ দিয়া সিজুসা পিকনিক ক'ত আহিছো কৈ দিয়া পিকনিকৰ মাদকতা লৈ আছো অকমান ফিজ এটা দিব লগা হয় আৰু নিজৰ হেৰিত বিচাৰে তাৰ হিচাপত কিবা এটা দিলে হয় আৰু ৰন্ধা হৈ আছে এতিয়াও এতিয়াও শেষ হোৱা নাই কিন্তু আমি অকমান বহি পিনি এইপিনে আৰু মজা লৈ আছো যিহেতু পিকনিক খাব আহিছোঁ আৰু আহিছোঁ সিজুসাত আৰু প্ৰথমবাৰ কাৰণে গৈছোঁ সিজুসাত সেয়েহে ভাবিলোঁ এতিয়া অকণমান ৰান্ধি মেলি আজৰি হৈছোঁ অকণমান ঠাইখিনি ফুৰি আহোঁ আৰু সেয়েহে আহি আছোঁ কিমাননো পিকনিক পাৰ্টি হৈ আছে তাৰ লগতে চাই চাই ধুনীয়াকৈ ভাবিলোঁ অকণমান ৰেকৰ্ড কৰি ল'লোঁ আৰু তেনেকৈ ভিডিঅ' দলং
অসম অরুণাচলৰ সীমান্তৰ সুইচ গেট হয় অসম জলবিদ্যুৎ প্ৰকল্পৰ হয় আৰু এইখন তাৰপিছত ইয়াৰ ইটো পাৰে পখিলা উদ্যান আছে বোলে হেৰি পখিলা উদ্যান আছে আৰু নামেৰি উদ্যানৰ সীমা আৰু আৰু এইপিনে পখিলা উদ্যান আছে আৰু সেয়েহে হাতীৰ মানে খুব বোলে হাতীৰ বোলে প্ৰব্লেম কৰিছে এইকেইদিন আৰু এইটো সময়ত এনেও মানে ডিচেম্বৰ মাহৰ প্ৰথমৰ এইখিনি নৱেম্বৰ আৰু ডিচেম্বৰত মানে হাতীৰ খুব প্ৰব্লেম হয় এনেও ঠায়ে ঠায়ে আৰু এই ইয়াতো নামেৰি হয় আৰু এইপিনে সিজুচা হয় আৰু এইপিনেদিও বহুত বোলে হাতী বহুত জংঘল আছে একচুৱেলি বহুত জংঘল আছে সেয়েহে মানে বহুত হাতীৰ বোলে প্ৰব্লেম হৈছে সেইটো কাৰণে আমি প্ৰথমে পিকনিক খাবলৈ পিকনিক প্লেচ এইপিনে চইচ কৰিছিলোঁ যদিও আমাক এইপিনে খাব নিদিলে কাৰণ বহুত বোলে হাতীৰ প্ৰব্লেম হয় 3টামান বজাৰ পৰা তাৰ কাৰণে নিদিলে আৰু আমি এতিয়া আহি পিনি এইটো পাৰেদি এইপিনেদি খালোগৈ আমি কিন্তু এতিয়া আহিছোঁ আমি এই চুইচ গেটখনেদি আমি অকণমান উঠি পিনি আপোনালোককো দেখাওঁ আৰু আমিও যাওঁ আৰু এইপিনে চাওকচোন ভিউটো কিমান ধুনীয়া মই একদম শ্ল'কৈ আপোনালোকক দেখাবলৈ চেষ্টা কৰিছোঁ ধুনীয়া হয় বহুত ধুনীয়া হয় আৰু এইপিনে গাড়ীবিলাক দেখিছে নহয় আমি তাতেই খাইছোঁ কোনপিনে হ'ব এইপিনেদি আমি এইপিনেদি এতিয়া আপোনালোকক ধুনীয়াকৈ ভিউটো দেখাওঁ এইটো অসম অৰুণাচলৰ সীমান্তৰ চুইচ গেট হয় আৰু চাওকচোন কিমান ধুনীয়া আৰু ইয়াৰ ভিউটো চাওকচোন কিমান ধুনীয়া বৰ ধুনীয়া যিহেতু চুইচ গেট হয় বিদ্যুৎ প্ৰকল্পৰ হেৰি হয় ইয়াত মানে পুৰা ইয়াত বিভিন্ন ধৰণৰ মেচিন হেৰি কৰি থোৱা আছে ইয়াত উঠি যাব নোৱাৰে গৈছিলোঁ পিছত যে ওপৰত গৈ দেখিলোঁ যে নহয় ইয়াত উঠিব নোৱাৰে সেইবিলাক মেচিনবিলাক দেখিছে নহয় সেইবিলাক আছে আৰু সেয়েহে আকৌ তলত নামি আহিলোঁ আৰু আপোনালোকক দেখাই যাওঁ ভিউটো কেনেকুৱা হৈছে বেক কেমেৰাইদি আপোনালোকক দেখাবলৈ চেষ্টা কৰিছোঁ আৰু চাওকচোন আমি এইটো চাইডে খাবলৈ আমি ধুনীয়াকৈ প্ৰস্তুতি কৰিছিলোঁ কিন্তু নোৱাৰিলোঁ বিশেষ কাৰণবশতঃ আহি পিনি খুবেই ভাল লাগিছে কাৰণ এইপিনে নামেৰি উদ্যান হয় যাব দিয়া নাই যিহেতু আৰু ভাল লাগিছে মানুহবিলাক খুব আহিছে আৰু এতিয়া ষ্টাৰ্টিং হৈছে যিহেতু এতিয়ালৈকে মানে ইমান মানুহ হোৱা নাই তথাপিতো এতিয়া আৰম্ভ হৈছে দুই এজন হৈ আছে ছানডে দিনা বেছি হয় বুলি বিশেষ আমি ছানডে দিনা অহা নাই ছেটাৰডে আহিছোঁ তথাপিতো যথেষ্ট মানুহ হৈছে এতিয়াও আৰু দেখাই আছোঁ আপোনাৰ 1 কিলোমিটাৰমান ডিফাৰেঞ্চ হ'ব চাগে ন 1 কিলোমিটাৰমান দূৰত্ব আছে চাগে ন ব্ৰিজটো 1.5 কিলোমিটাৰতকৈ অকণমান বেছি হ'লেও কম নহয় কিন্তু 1 কিলোমিটাৰ নাই বোলে 1.5 কিলোমিটাৰতকৈ অকণমান 1.5 কিলোমিটাৰ হ'ব তেনেকুৱা আৰু বেছি হ'লেও মানে কম নহয় আৰু তেনেকুৱা দূৰত্ব আছে আৰু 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 এইপিনে আহিলোঁ চাওকচোন ইমান ধুনীয়াকৈ খটখটি বনাই থৈছে আৰু তললৈ এনেধৰণে নামিব পৰাকৈ যাতে সুবিধা কৰি ৰাখিছে আৰু আমাৰ মাইনাহঁতে বিৰাট ফূৰ্তি কৰিছে লগতে দেউতাকে একদম সৰু পোৱালী নিচিনাকৈ বৰ খেলিছে খুব ভাল পাইছে মাইনাহঁতে আৰু তেনেধৰণে অকণমান ফূৰ্তি কৰিলে সকলোৱে নামি গ'লোঁ পানী পূৰা নামি গৈছোঁ ইমান ভাল লাগিছে ইমান গৰমত থাকি এতিয়া মানে ইমান ভাল লাগিছে বাবে আইও এইপিনে সূৰ্যটো পৰা চাবই নোৱাৰে আৰু চাওকচোন কি ধুনীয়া ভিউ আৰু সেইদিনা কওঁতে বহুত গৰম আছিলে আৰু পানীখিনি ইমান ধুনীয়া ঠাণ্ডা আছিলে এনেকুৱা লাগিছে যেন ফ্ৰিজৰ পানী আৰু খুব ভাল আৰু আমাক হিমুহঁতে গা ধুব নিদিয়ে বুলি বহুত কমপ্লেইন ইমান কান্দিছে মানে গা ধুব নিদিয়ে আৰু পানীত যাব নিদিয়ে সেয়েহে কি কৰিলে দেউতাকহঁতে ধুনীয়াকৈ পানী লৈ গ'ল আৰু আমিও লগতে অকণমান ফটো উঠিলোঁ এনজয় কৰিলোঁ আৰু তাহাঁতক ধুনীয়াকৈ গা ধুৱাই ল'লোঁ আৰু ভাত খাবৰ কাৰণে ৰেডি হৈ গ'ল এইপিনে বৌৱে ধুনীয়াকৈ ভাত খাবৰ কাৰণে ৰেডি হোৱাৰ কাৰণে সকলোকে ভাতখিনি ৰেডি কৰি দিছে আৰু আমি ধুনীয়াকৈ খাই লওঁ আৰু ভিডিঅ'টো চাই থাকিম হৈ গ'ল আৰু
I will.